বন্ধু বান্ধৱীসকল, এফালে নন্দিতা শইকীয়াই জীৱন মৃত্যুৰ সৈতে যুঁজি যুঁজি শেষ নিশ্বাস ত্যাগ কৰিলে, কিন্তু তাৰ পিছতো এচাম মানুহে ভুৱা প্ৰচাৰ উলিয়াবলৈ অলপো কুণ্ঠাবোধ নকৰি কিয়। বৰ্তমান এটা কথাই চৰ্চিত হৈ পৰিছেই যে প্ৰেমত প্ৰতাৰণা কৰাৰ বাবেই নন্দিতাক আক্ৰমণ ৰিন্তু শৰ্মাৰ। এমাহ পূৰ্বে উপহাৰ দিছিল দামী মোবাইল ফোন। নন্দিতা শইকীয়াৰ এই প্ৰচাৰক উচিত প্ৰত্যুত্তৰ দিবৰ বাবে নন্দিতা শইকীয়াৰ এগৰাকী বান্ধৱী ওলাই আহিল মিডিয়াৰ ওচৰলৈ। আহকচোন কি ক'লে শুনো। এক প্ৰকাৰে এইটো মানে উদগনি দিয়াৰ দৰে হৈছে যে এনেকৈ প্ৰেমত প্ৰতাৰণা কৰিলে যেন এনেকুৱা ঘটনা হোৱাটো একো ডাঙৰ কথা নহয়। কিন্তু মই এটা স্পষ্টীকৰণ দিব বিচাৰিছোঁ নন্দিতা শইকীয়া হৈ পেলাই, কাৰণ যিহেতুকে তেওঁ এতিয়া দিব পৰা অৱস্থাত নাই। মানুহৰ ভালপোৱা হয়েই কেতিয়াবা প্ৰতাৰণাৰ বুলি নহয়, তেওঁ ভাল পাইছিলে হয়, আৰু ভাল পোৱা অৱস্থাত কোনোবাই কিবা উপহাৰ দিয়ে সেই কথাটোও হয়। সেই উপহাৰ দিয়া কথাবোৰকে এতিয়া খুচৰি খুচৰি তেওঁলোকে বাতৰিত যিভাৱে বিকৃতভাৱে এতিয়া উলিয়াইছে, খুব বেয়া কাম কৰিছে। আৰু দ্বিতীয়তে ল'ৰাটোৰ চৰিত্ৰটো খুব বেয়া বুলি গম পোৱাৰ পিছত নন্দিতা শইকীয়াই তেওঁৰ পৰা মুক্তি বিচাৰিছিলে আৰু তেওঁৰ পৰা আঁতৰি আহিব বিচাৰিছিল, যিটো আমি হ'লেও কৰিম। যে সঁচাকৈ নন্দিতাৰ বান্ধৱীয়ে কোৱা কথাকেইটিত স্পষ্টতা আছে, কাৰণ প্ৰেমত প্ৰতাৰণা হ'ল বুলিয়েই কি এনেদৰে মাৰি পেলাব। প্ৰেমত বিচ্ছেদ সকলোৰে হয়, কিন্তু এনেকুৱা জঘন্য কাম কোনেও নকৰে। হয়তো সেই প্ৰেমিক এজন পাগল, নহ'লে প্ৰেমত স্বাৰ্থ লুকাই থাকিব লাগিব, নহ'লে সেই মানুহজনৰ মানসিকভাৱে বিকাৰগ্ৰস্ত হ'ব লাগিব, তেতিয়াহে এনেকুৱা জঘন্য কাম কৰিব পাৰে। চ' আমি কেৱল এইটোৱেই জানো, নন্দিতা শইকীয়াৰ ভুৱা প্ৰচাৰ আপোনালোকে নকৰিব, আৰু যিমান পাৰে যাতে দোষীয়ে শাস্তি পায় তাৰ বাবেহে প্ৰতিবাদ কৰক। চ' ভিডিঅ'টো ভাল পালে শ্বেয়াৰ কৰিব, লাইক কৰিব, কমেণ্ট কৰি জনাব আপোনালোকৰ মন্তব্য, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি বেল ন'টিফিকেশ্যনটো অল কৰিব, এনেদৰে আগলৈও ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিবলৈ।